গুড মৰ্ণিং বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ নিশ্চয় সকলো ভালে আছে। আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব। ইণ্টাৰেষ্টিং মানে কি, আজি ভিডিঅ'টো মানে মায়ে কৰিব, বনাব কিবা এটা, মই আপোনালোকক দেখাম কি হয়। তেনেহ'লে বলক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো যদি তোমালোকে চাই ভাল পোৱা, প্লিজ লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা নতুন যদি। লগতে ওচৰত থকা ঘণ্টা বাটনটো প্ৰেছ কৰি দিবা যাতে অন্য ভিডিঅ' দিলে পোৱা। তেনেহ'লে ব'লা বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আৰু এটা তোমালোকক বস্তু দেখাই লওঁ। ব'লা, তোমালোকক আগৰ এটা অন্য ভিডিঅ'ত দেখাইছিলোঁ মই তোমালোকক এইখিনি তিতা আমাৰ, দেখিছানে কিমান ওখ হৈ গ'ল এতিয়া। বাঁহ গাজ ওলাওক মই এটা ভিডিঅ' দিব লাগিব, এইখিনি দেখিছানে তিতা আমাৰ ধুনীয়াকৈ হৈ গ'ল। আগৰ এটা ভিডিঅ'ত তোমালোকক দেখাইছিলোঁ ভোট জলকীয়া গছ বা তেতিয়া লগা নাছিলোঁ, এতিয়া চক এইকেইটা লাগিছে ধুনীয়াকৈ, এইকেইটা ধুনীয়াকৈ এইকেইটা। আৰু এটা আছে, দেখাই আছোঁ বস্তুবোৰক তোমালোকক। এইকেইটা মুৰ্গী ডাঙৰ হৈছে, খাব লাগিব এইকেইটা। এইকেইটা কি জলকীয়া কওকচোন, এইকেইটা ভেকুৰি জলকীয়া। ব'লা তেনেহ'লে মায়েনো কি বনাইছে চাওঁগৈ। ব'লা, মায়ে কি বনাইছে এইটো? এই পিঁয়াজি, ইয়াত কি দি আছে? এই বেকিং ময়দা, ইয়াত নিমখ দিছোঁ। এতিয়া আকৌ অলপ মই পিঁয়াজ দিম, মিক্স কৰি দিব মানে। অঁ, মিক্স কৰি গোটেই এইটো নৰসিংহ মিহিকৈ বদলি আছে নি। অঁ, আৰু এতিয়া ৰেড চিলি অকণমান দি দিম, পিঁয়াজখিনি দি দিয়ক কৰি দিম, তাৰপৰা আকৌ অকণমান হালধি দি দিম আৰু ইয়াত। এতিয়া ধুনীয়াকৈ মিক্স কৰি লওক। এইটো ৰাতিপুৱা লাল চাহৰ লগত খাবৰ কাৰণে পিঁয়াজি বনাইছে মায়ে। চ' ভিডিঅ'টো আগলৈ চাওক আপোনালোকে, ধুনীয়াকৈ মিক্স কৰি দিব, পানী দি মিক্স কৰি দিব, মিক্স কৰি দিম আৰু সহজে, বেছি সহজ নাই। আপোনালোকে এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব। এইটো দেখিছে ধুনীয়াকৈ মিক্স হৈ গ'ল। মায়ে এফালে তেল দি আছে, মই সেইকাৰণে এইটো দেখাই দিছোঁ আপোনালোকক। এনেকৈ লাগে আপোনালোকেও কৰি ল'ব ধুনীয়াকৈ। এতিয়া তেল গৰম হৈ গ'ল, মা তেল গৰম হৈ গ'ল দি দিয়ক। সৰু সৰুকৈ আপোনালোকে দি দিব এচামুচ এচামুচকৈ, এচামুচ সৰুকৈ দিলে খাবলৈ ভাল হয় নাই? খাবলৈ ভাল হয়, ডাঙৰ হ'লে বস্তুটো দেখিবলৈও বেয়া হয়, খাবলৈও বেয়া হয়। আজি পিঁয়াজি হৈছেগৈ আৰু, এটা চাইড সিজিছে, সেইটো লুটিয়াই দিব নেকি? মই দিয়া লুটিয়াই দিছোঁ, নহ'লে দেৰি যোৱা চান্স থাকে নেকি? দেৰি যাব, আপোনালোকে আগলৈ চাই থাকক আৰু। এতিয়া নমামে এইকেইটা, সিজি গ'ল মানে, নমাই সিজিলে। বাকীখিনিও আপোনালোকে তেনেকৈ দি থাকিব, মই লাষ্টত দেখাই আছোঁ এতিয়া হৈ যোৱাৰ পাছত গোটেইখিনি। ভিডিঅ'টো আগলৈ ধুনীয়াকৈ চাই থাকক। সিজি গ'ল, আজি ইয়াৰ পিঁয়াজি হৈ গ'ল ফাইনেলি। মায়ে কিবা এটা কৰি আছে বাহিৰত, মই দেখাই দিলোঁ আপোনালোক। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ।